তো বাই বাই তামাং পাই গ'লোহি ডিৰাং লুম লৈ আমি এতিয়া অভিজিত ছাৰে হ'লেই ভাগৰ লাগিছে এই সাধাৰণ ধুনীয়া ৰুম এটা পালোঁ একদম সকলো মজা আৰু এইটো কালিৰ পৰা ভিডিঅ' পাওঁ আজিলৈ লাভ ইউ গুড নাইট কি পায় চব পায় হাৱা খুব ধুনীয়া হৈ যাব কালি লগ পাম এতিয়া সময় হ'ল 7:17 আৰু কেই কিলোমিটাৰ আছে সময়টো দেখা দিবি বেছি নাই 6.2 কিলোমিটাৰ আছে 17 মিনিট সময় দেখাইছে মানে গৈ আছোঁ চাংটি ভেলীলৈ এটা আমাৰ ককাইটো আছেই ভাই ছাৰ চবে আছেই অকণমান দেখা লাগিব চাংটি ভেলী পামগৈ ৰাস্তাটো বৰ সৰু কিবা এনেকুৱা আসাম কা গাড়ী লাগে না যাওঁ কুছ নেই দাদা কিন্তু মনত থাকিব লাগে কুছ নেই অঁ এই গ্লাছত যেতিয়া টিকি ফক নিচিনা দেখিছিলে সেইটো দেখি ভয় খাব নালাগে হা সেইটো মানে আমি এচিটো চলাওঁ দেৰি হৈ গৈছিলে এতিয়া আকৌ কিলি আহিলে চা Every night are we paradise seems so far away. Still I try to buy myself some time to give. Sangti, Madhuri, Rupa, Tenga, Sesa. What ধুনীয়া ধুনীয়া ঠাইত গ'লো দেই নামখিনি কিন্তু পুৰা চন্দটো মিলি যায় চাংটি তুমি মোৰ জীৱনৰ মাধুৰী জনা অলমষ্ট পাই গ'লো আৰু চাংটি ভেলী খুব ধুনীয়া ঠাই কি ধুনীয়া ফুল বেছি আছে লেফ্ট চিধা উঠা তো পাই গ'লোহি আমি এতিয়া চাংটি ভেলী পাই এতিয়া অত ঘূৰি ফুৰিছোঁ এফালৰ পৰা গাড়ী ল'লে আমি সেইফালে গুচি যাওঁ সেইফালৰ পৰা গাড়ী ল'লে সেইফালে গুচি যাওঁ মুঠতে ঘূৰি ফুৰিছোঁ ভিউ ৰাইট দিলে যাব লাগিছিলে আকৌ এইটো গ'লো যে অঁ য়েছ অঁ ঘূৰাই দিয়ে বাছ মানে জহৰ তহৰ জিংকে টিংকে ঘূৰি ফুৰিছোঁ আৰু ইয়াতে লাগছি ভাষণ লাগছি না কেনাই মজা দেখোন এই চাংটি ভেলী মানে এটা সেউজীয়া আৰু খুব ধুনীয়া ভেলীখন আৰু চবফালে পাহাৰে আছে সকলোফালে পাহাৰে এনেকৈ আছে আৰু পাহাৰৰ মাজতে এইখিনি মানে ধুনীয়াকৈ ভেলীখন আছে আৰু খুব ধুনীয়া ইয়াতে এখন নদী বৈ গৈছে আৰু আপোনালোকে ইউটিউবত বা বেলেগত যদি চাইছে তেতিয়াহ'লে খুব ধুনীয়া দেখিছেই এখন নদী কিমান ধুনীয়া দেখিছে চাওকচোন আৰু মই আছোঁ ইয়াত চাক কি ধুনীয়া লাগিছে অভিজিত খাই কৰ মজা মানে আল্টিমেট টাৱাঙৰ পৰা আহিলোঁ যদিও ইয়াৰ মজাটো বেলেগ তাৰমানে ইয়াৰ অকণ ভিডিঅ' চাম ফটো মাৰিম কেনেকুৱা মজা লাগিছে ন এটা পইণ্ট চালোঁ আৰু এটা পইণ্ট চাম নে নাচাম নাজানো একদম গোৱা ৰাস্তা বহুত ওখ এইখিনি বালা বালি তো গাড়ীখন তুলি আছে মানে এইখন চা ধূলি ওখ হয় না চাইটো ঠিকে আছে একে হয় ভেলীকেইটা আনি নোসোমাওঁ তেতিয়াহ'লে চল আমি যে আগতে যে সৰুতে ভাবিছিলোঁ যে দূৰৰ পাহাৰ দেখিবলৈ ধুনীয়া তো চাংটি ভেলী সেইকাৰণে পপুলাৰ সঁচাকৈ ধুনীয়া পাহাৰকেইটা দেখিবলৈ আমি যেনেকৈ সৰুতে ভাবিছিলোঁ তেনেকুৱা একো মানে জংঘল চংঘল নাই পুৰা সমান হয় এইটো
সেই সেউজীয়া গছখিনি কেমেৰাত যদি অলপ ঘন দেখিছে যদি তাতো মাজে মাজে খালী জেগাই আছে মানে তো সোঁ চাইডে এইটো আৰু গাঁও হাতে এইটো ধুনীয়া এই ৰাস্তাটো ভাল লাগিছে দেই নদী আছে হোমষ্টে আছে ধুনীয়াকৈ থাকিব পৰাকৈ গছ নথকা পাহাৰ আছে সমান পাহাৰ আছে নদী আছে নদী আছে খুব ধুনীয়াকৈ সেই ৰাস্তাটো খুব ভাল লাগিছে বাই বাই আৰু ভিডিঅ' নবনাওঁ বনাই থাকিলে দীঘল হৈ গৈ থাকিব ইমানতে সমাপ্ত চাংটি ভেলী টাবাং জয় জুবিন দা লেটছ গ' টু নাও তিনিচুকীয়া Guessing that we're only friends.